আমাৰ তাতে একো ভুল নাছিলে ন, পিটি চাৰ আমি আমি গোটেইখিনি লাগিলে, আমি এইটো কৈছো যে আমাৰ মেডিকেল টেষ্ট কৰালে হয়, তাৰপৰা তহঁতি ৰ তোৰ পৰা কথাটো মানে থুলমূলকৈ জানিব বিচাৰিছো, তহঁতি মানে কলে গৈছিলি, কেই তাৰিখে গৈছিলি আৰু ক'ত গৈছিলি সেইটো? অঁ এইটো আমি একেবাৰে চব সঁচা কথা কৈ গৈছিলো এফালৰ পৰা। অঁ অঁ কওক। অঁ আমি গৈছিলো, আমি প্ৰথমতে আমি মৌচুম বুলি আৰু আমি এনেকে আমি গৈয়ে থাকো মানে, আৰু আমাৰ মই আনকি মাহীহঁতক আহি পিনিও কওঁ যে আমি তাৰ লগত মানে গম পায় আৰু এনেকে গৈ থাকো ফুৰিবলৈ মেলিবলৈ, খালি বেয়া ধাৰণা নহয় সিহঁতি দাদা হিচাপত আমাৰ ধৰক। কোৰ তাৰপৰা আমি ল'ৰাকেইটা? হা হা এই ল'ৰাকেইটা কোৰ হয়? খালি যোৰহাটৰ হয়, মানে যোৰহাটৰ ল'ৰা? লোকেশ্যন নাজানিম আমি, এনেকে ফোনতহে শুনা শুনি। হয় ঠিক আছে বাৰু, মানে যোৰহাটৰ ল'ৰা, এটাৰ নাম মৌচুম আৰু অৰ্পিত আৰু তৰুণ। আচ্ছা, সেইদিনা সিহঁতি আহিলে? অঁ সিহঁতি আহিলে, অঁ অহাৰ অঁ পাছত আমি গলো ফটো মাৰিবলৈ, তাৰপিছত আমি পিটি চাৰক লগেই ধৰা নাই। পিটি চাৰে আমাক কলে যে আজি মানে আমাৰ এক্সাম খতম হৈছে আৰু বোলে ময়ো যাম ময়ো যাম, মানে তাই পুৰা হাল্লা লগালে। তাৰপিছত তেনেকে কলে তহঁতি যদি মই নাযাওঁ নহয় তেতিয়াহলে বোলে আমাৰ ঘৰত বোলে তহঁতি ফচি যাবি বোলে এনেকে গৈছ বুলি। মই কলো যে ফচি গলেও ফচি যাম, আমি গৈছো, গৈ পিনি আমি মই ডাইৰেক্ট চিধা আমাৰ ঘৰ গুচি যাম, মই আৰু গাড়ীটোৱে চিধা ঘৰ গুচি যাব, তহঁতৰ ঘৰলৈ নামো। ওকে, তাৰপা তাই কলে নাই নাই ময়ো যাম, কাৰ কাপোৰ চাপোৰ এনেই ৰেডি। তাৰপা ভনী এজনী স্কুল গল সেইদিনাখন, তাৰপৰা স্কুল ভনীজনী ইমান স্কুল নাছিলে, ভনীজনী আছিলে, ভনীয়ে কৈছে নেলাগে তই যাবলে ঘৰত থাক। তাৰপিছত তাই তাৰপা তাই তাই কৈছে যে নাই মই যামেই যামেই সেনে কলে। তাৰপৰা ওলালে আমাৰ লগত যাবলে, তাৰপৰা আমি গলো, তাৰপৰা আমি চুকাফা সেইটো হেৰিলে গৈছো ফটো মাৰিবলে। মানে গম পালো তাত মানে কি কয় ফটো মাৰিবলৈ গৈছো, তাত চেকিং বহিছে আধা ৰাস্তা, মানে তোমাৰ পুৰণা মাটি পোৱা অকমান আগত মানে চেকিং বহিছে। আমি ঘূৰি গুচি আহিলো, আমি আধা ৰাস্তা ৰখি আছো, আমি এতিয়া বোলো অকমান দেৰি ঘৰলৈ অকমান দেৰিকে যাওঁ, ক'ত যাম? তাৰপিছত গাড়ীখন মৌচুমৰ আছিলে, মৌচুমৰ। তাৰপা কলে তাৰপা সিহঁতি কলে যে তাহলে এটা কাম কৰো, হোমষ্টে ল'লো আমি গোটেইকেইটা একেলগতে থাকি পিনি এনেকে অকমান দেৰি থাকি মেলি যামগে। তাৰপা এনেকে ক'লে আমি আমি চবে অঁ ঠিক আছে, সিহঁতি গোটেইখিনি অঁ বুলি ক'লে ল'লো। তাৰপা তাত মানে আমি গোটেইখিনি আছিলো, বহি আছিলো, তাৰপা অৰ্পিত, গায়ত্ৰী, মই, মৌচুম, মানে গোটেইকেইটা আমি তিনিটা ৰুম আছিলে, আমি চেপাৰেট চেপাৰেট কে বহি আছিলো গোটেইকেইটা। আমি আচ্ছা সেইটো লজখনৰ কোনখন লজ? সেইখন সেইখন লজখনৰ নাম ইমান মনত নাই মোৰ। কোন টুকুৰাত আছে? টুকুৰাটোত মানে কেনে তোমাৰ হেৰি ফালে নিৰাম কি সঞ্জীৱনী পাৰ হৈ অলপ আগত, সঞ্জীৱনী পাৰ হৈ অলপ আগত মানে সেইখন হোমষ্টে নে হোমষ্টে? ৰজী নামৰ ছোৱালী এজনীলে ফোন কৰিলে, ফোন কৰি কৈছে যে তোৰ বোলে আধাৰ কাৰ্ডৰ ডিটেইলছ টো দে বোলে। তাই ফোন কৰিছে আধাৰ কাৰ্ডৰ ডিটেইলছ টো দে বুলি কৈছে। তেতিয়া আমি কৈছো যে ইমান ডিটেইলছ এইবিলাক দিবলগীয়া আমাৰতো নাই না, তো সেইটো কাৰণে আমি ঘৰ যাওঁগে বৈ। প্ৰীতি চাই তেতিয়া কৈছে যে নেলাগে ঘৰ নেযাওঁ, আমি মই ডিটেইলছ খুজিছো, তহঁতি ৰখি থাকে নে হলে। তাৰপা সেনেকৈ আমি আমি কথা পাতি আছো, তাৰপিছত অৰ্পিত আৰু গায়ত্ৰীয়ে আগফালে মানে চোফাত বহি কথা পাতি আছে, আমি পেটৰ গৈছো। তাৰপিছত পিটি চাৰ আৰু সিহঁতি মানে মানে দৰ্জা লক কৰি আমি সিহঁতক তৰুণ আমি সিহঁতক পুৰা মাতি আছো যে যাওঁ বৈ। তেতিয়া বিটুৱে মোক মেছেজ দিছে দেই যে তই গাঁওবুঢ়া লৈ পিনি এনেকে এনেকে মোক মেছেজ দিছে। তেতিয়া আমি ভয় খাইছো দুইজনী, আমি গোটেই চাৰিটা একেলগতে বহি আছো দেই। তেতিয়া এটা বহি থাকোঁতে মানে প্ৰথমতে আমি চেপাৰেট চেপাৰেট কি আছো, তাৰপিছত আমি গোটেইকেইটা একেলগে চাৰিটা বহি আছো, তাৰপিছত পিটি চাক বায়ে বায়ে মাতি আছো, আমি সবাৰ হাত বাৰ মাতিছো, তাই নাই ওলোৱা। তাৰপৰা লাষ্টত ওলাইছে একদম গোটেই মানে মানুহজনী ওলাই মেলি, তাৰপিছত তাই আমি যেতিয়া ঘৰলৈ আনিম তাইক কৈছে আজি থাকি দিওঁ বৈ বোলে। তৰুণ আচ্ছা তাৰপা তাই কৈছে যে তোলে থাকি দিওঁ, মই কৈছো তা নাথাকো কি বুলি কয় আমি গাড়ীটো কৈছে মোৰ বোলে মেট্ৰিক আছে মইতো নাই নাথাকো। তাৰপিছত মই কৈছো যে মই নাথাকো ঘৰত ইমান দিন, তহঁতৰ ঘৰতো দুদিন থাকিলো আৰু মই নাথাকো ইয়াত সেনেকে গলো। তাৰ পৰা তাই কৈছে বোলে একো নহয় থাকি দিওঁ বৈ, আজি ইমান ৰাতি হ'ল বোলে সেনেকে গলো, মই নাথাকো নাথাকো বুলি কয় আমি নাথাকিলো ঘৰলৈ সিহঁতক গুচি আহিলো। তাৰপিছত সেইবোৰ হৈ মেলিলে, তাৰপা পিছদিনাখন মানে মাক হেঁতি সেইবোৰ মানে তাই প্ৰীতি চাই মানে আমাৰ তাৰ ধুনুগুটি মানে কৈ দিলে যে আমি এনেকে এনেকে গৈছিলো বুলি। খালি তাই আমাৰ গাঁৱৰ তালে ফোন কৰিলে, ফোন কৰি পিনি কৈছে আমি এইবোৰ কথা কৰিলে, তাই এইটো নকলে যে সিহঁতি কিটা যে মানে অকল মানে একো হেৰি নাছিলে, মানে মেইন কামটো তাই মানে এনেকে হেৰি আছিলে ন, তাইয়ে সোমাই আছিলে কি, আমিতো সেইখন আছিলো। তাৰপা তাই কিন্তু ভুলতাই ফচাই দিলে বোলে আমি তাইক যুঁজ অৱস্থিত লৈ গৈছিলো বোলে। তাৰপা অভিনীতে গৈ পিনি তাই বাইকত ফোন কৰিলে, তাই বাইকক ফোন কৰাৰ পিছত তেহেঁতক ঘৰৰ মানুহক ফোন কৰিলে, তাৰপৰা আমাৰ বিটুহঁতক ফোন কৰিলে, বিটুৱে মোক তেতিয়া মেছেজ দিলে আজি পাতো পাপা চাপা চব মৰি গল, আমিও মৰি গল বুলি ধৰি ল'বি আমুক তামুক, মোৰ মেছেজ এতিয়াও আছে। কোনে ক'লে সেইটো কথা? বিটুৱে, বিটুৱে কৈছে আমাৰ পাপা চাপা মৰি গল, পাপাই চুইচাইড কৰিব লৈছে আমুক তামুক সেনেকে ক'লে। তাৰপা প্ৰীতিশা বায়েকে কৈছে পিছদিনাখন মিডিয়া মাতি গোটেই হুলস্থুল কৰি, গোটেই পুলিচ মাতি মেলি গোটেই হুলস্থুল কৰিম বোলে, তহঁতি বোলে মোৰ ভণ্টিক বোলে ফুচুলাই লৈ গলি,
আৰু ধুনুগুটি মানে অভিজিতে অভিজিতে কৈছে যে বোলে তহঁতিয়ে লৈ গৈছিলি, তহঁতিয়ে লৈ গৈছিলি বোলে। এতিয়া আমি কৈছো বাৰম্বাৰ কৈছো, অভিদীপ অভিদীপ কোনোবা হয় নেকি সিহঁতৰ, মানে তাইৰ লগত কি কেনেকুৱা মানে? প্ৰীতিশা প্ৰীতিশা বয়ফ্ৰেণ্ড হয়। আচ্ছা অ, তাৰপা প্ৰীতিশা সেনেকে গলে, তাৰপা অভিজিতে কৈছে তহঁতি গোটেইকেইটাই মানে আমাকে কৈছে মানে সিহঁতৰ ঘৰৰ বায়েকে হওক, আৰু লাষ্টত মানে প্ৰীতিশাই লাষ্টত প্ৰীতিশাক যেতিয়া সুধিছে সঁচাকে কওক, প্ৰীতিশাই লাষ্টতো আমাক আমাৰ মুখৰ আগতে আমাক মানে পাল্টি দিলে যে নহয় বোলে আমিয়ে লৈ গৈছিলো বোলে তাই সেনেকে গলে। তাৰপা চব ফালৰ পৰা মানে আমি প্ৰেচাৰ পালো ন, যে আমাৰ মিডিয়া আৰু বাইকে মানে পুৰা ইমানে লেতেৰা লেতেৰা, আৰু মোৰ মা চাৰ ওপৰত কথা কৈছে, ইমানে মানে বেয়া বেয়া মানে কথা কৈছে, বহুত বেয়া বেয়া মানে আৰ্ডি চাৰ্ডি এইবিলাকে কৈছে। তাৰপৰা তহঁতৰ ঘৰত কৈ দিম বুলি কলে বায়েকে, প্ৰীতিশা বায়েকে কৈ দিম মানে অলৰেডি কলে, কোৱাৰ পাছত আমাৰ ঘৰত বিটুৱে কলে যে চুইচাইড কৰি দিব পাপাই, তহঁতৰ ককা আইতা চব মৰিলে বুলি তাই ধৰি ল, আমুক তামুক সেইবোৰ ঢেৰ কৈছে। তাৰপা প্ৰীতিশা বায়েকে কৈছে গোটেই মিডিয়া মাতি গোটেই হুলস্থুল কৰিম বোলে, তহঁতৰ দুজনীক বোলে থানালে পঠিয়াম বোলে, মোৰ ভণ্টিক কেলে ফচাইছ তহঁতি বোলে, তহঁতি ভণ্টিক বোলে মোক বেয়া কৰিছ। আমিতো তাইৰ ভনীয়েকক একো বেয়া কৰা নাছিলো, সেই ল'ৰাকেইটাও কব আনকি। তাৰপাছত তাৰপা সেনেকে হল, তেতিয়া আমি ভয় খালো। তাৰপা ৰাতি আমাৰ কোনো প্লেনেই নাছিলে যোৱা। তাৰপা আমি তোমাৰ এটামান বজাত মানে আমি হেৰি কি কয় তাই মানে ফ্ৰেণ্ডখনলৈ চাই আছে হা, মই কলো যে তই ফ্ৰেণ্ডখনলৈ কেলে চাইছ, তাই তেতিয়া কৈছে যে বোলে মই চুইচাইড কৰো বোলে। কোনে কোনে কৈছে? প্ৰীতিশাই কৈছে। মই বোলে চুইচাইড কৰো বোলে, মই বোলো তই পাগল হৈছ নেকি বোলে, মই যদি চুইচাইড কৰো বোলে তহঁতি কিন্তু বোলে তহঁতি দুইজনী ফচিবি, তহঁতক বোলে বহুত সুধিব আকৌ পুলিচে বোলে। তাৰপা মই কৈছো যে তই সেইবোৰ নকৰিবি বোলে, আমি মৰিলে গোটেই তিনিজনী মই সেনেকে গৈছো। তাৰপিছত তাই কৈছে তহঁতি বোলে এটা কাম কৰো বই বোলে, তেতিয়া বোলে কবাত যাওঁগে, সেইটো ওলালে দেই যাওঁগে বোলে তহঁতি। প্ৰীতিশাই কলে বোলে কবাত যাওঁগে, তেতিয়াহ'লে তহঁতি বোলে, মই বোলে মোৰ বয়ফ্ৰেণ্ড বোলে অৰুণাচলত থাকে মানে, তাই ল'ৰাটাৰ লগত কথা পাতে, কোন নামটো পাহৰি থাকিলো, তাৰ মানে কথা পাতে মাগৰ মোবাইলটো পা। তাৰপাছত কৈছে সি বোলে অৰুণাচলত থাকে, মই আধালৈকে তাক মাতি দিম, মই অৰুণাচলৰ পৰা যামগে, তাৰপিছত তহঁতি দুজনী য'ত যাওঁ যা বোলে সেনেকে গলে। তাৰপা আমিতো কৈছো আমি দুজনী চিনাকি নাই, গায়ত্ৰীয়ে দিলে মানে গমেই নাপায় একো কথা হা। তাৰপা গায়ত্ৰীয়ে গম নাপায়, তাৰপিছত ৰাতিপুৱা গায়ত্ৰীলে গায়ত্ৰীয়ে মোলে ফোন কৰিছে, কৈছে যে তাই মানে ঘৰত মাৰ চাৰ খালে নেকি, গালি চালি শুনিছে আৰু কানি কানি মোলে ফোন কৰিছে, প্ৰীতিশাই বোলে আমাক বোলে এনেই ফচাই দিছে চানা এনেকে কৈছে। মই বোলো সেইটোৱেতো আমাক বোলো এনেই ফচাই, এতিয়া প্ৰীতিশাই কি কৰিলে, প্ৰীতিশাই আমাৰ কথা শুনি আছে মানে, তাই কৈছে যে মই তহঁতক ফচাই দিলো ন, মই তহঁতক ফচাই দিলো ন, বেয়া লাগিছে তহঁতলৈ, আমুক তামুক সেনেকে কৈ আছে। আমাক লগ কৰা কথা আছিলে, কিন্তু তাই আমাৰ লগত যে আমি মানে তাই অৰুণাচল যোৱা কথা আছিলে, অৰুণাচল যোৱা কথা আছিলে, আৰু তাই কালি নিউজটোত কৈছে যে কি হেৰি বুলি কি কয় পইচাখিনি চুৰ কৰোতে গম নাপালো, সিহঁতৰ চাবিটো কত থয় মই নাজানো, আৰু তাই বাথৰুমত সোমোৱা নাছিলে কাৰণ মাকে চোতাল সাৰি আছিলে, তাই মোৰ লগতে তাই নিজে বাথৰুমত সোমাই টেকেলি ভাঙি মোক পইচা দিছে, আৰু কাপোৰখিনি তাই নিজে মোক বাচি বাচি বেগত সোমাই দিছে, কাৰণ মোৰ দুটা এটা চুৱেটাৰ আছিলে, এটা চুৱেটাৰ সোমাবলৈ স্কুল বেগটো ইমান ডাঙৰ স্কুল বেগ ফুলি থকা স্কুল বেগটো নালাগে, সেইটো তাই যদি গমেই পোৱা নাছিলে ন, তেতিয়াহ'লে তাই সুধিব লাগিছিলে ইমান ডাঙৰ স্কুল বেগটো কেৰি বেগ এটাটো হয় ন। এতিয়া যি হল এইটো বুজি পাইছো কথাটো মই, আমি এতিয়া এইটো তহঁতি আহ, অহাৰ পিছত তহঁতি গোটেই স্পষ্টকে গোটেই কথাটো কবি নিউজৰ আগত, আমাৰ মিডিয়াৰ আগত কবি, আমি এইটো বস্তু হেৰি কৰিম, কিন্তু এটা কথা তহঁতি ঘৰে গুচি আহ, ঠিক আছে? আমি কাইলৈ যাম, কাৰণ তহঁতি তাত সোমাই থাকিলে মানে মানুহেতো যোনে সিহঁতি ষ্টেটমেণ্টটো প্ৰীতিশাই দিছে তাইৰ ষ্টেটমেণ্ট কাৰেক্ট বুলি ভাবিছে বা এক্স ৱাই জেড, তহঁতক চবেই ভুল বুলিয়ে ভাবি আছে, তহঁতি আহি পেলাই গোটেই কথাটো স্পষ্টকে কৰ, ইয়াতো কহি থানাটো কহি পুলিচৰ আগতো কহি কি কাৰণে গৈছিলি কি নাই, বাকী একো নাই, তহঁতি ঘূৰি আহ খালি দেই, আৰু বেলেগ একো নাই, এতিয়া য'ত আছ যোনটো জেগাত আছ সেই জেগাত মানে যাৰ লগত আছ কাৰোবাৰ লগত কথা পাতিব পাৰিম নেকি? তেহেঁতি মানে আমি ওলাই গুচি আহিলো মানে সিহঁতৰ ৰুমৰ পৰা, আমি অকণমান দূৰত আছো মানে দুইজনী, আমি মানে এতিয়া তহঁতি আকৌ ক'ত থাকিবি আজি? হ্যাঁ সিহঁতৰ ৰুমতে আজি থাকি কাইলৈ ৰাতিপুৱা আমিতো যাবলৈ হ'লেই, আমি আজি ৰাতিটো থাকি পিনি কাইলৈ ৰাতিপুৱা আমি যামগে চোন, 9টা বজাতে 8টা বজাতে ট্ৰেইন আছে নেকি কালি? এতিয়া যিটো মানে বিকিৰ কথা ওলাই আছে যে, বিকিৰ কথা গোটেই নিউজে চিউজে ওলাই আছে, বিকি নামৰ ল'ৰাটো কিবা প্ৰকাৰে জড়িত আছে নেকি কিবা ক্ষেত্ৰত? মানে বিকিৰ লগত একো জড়িতই নাই আমাৰ, একো মানে সি আমাৰ বিকিৰ লগত মানে তহঁতি ইয়াৰ পৰা যেতিয়া গুচি গৈছিলি ভয় খাই তেতিয়া কেনেবাকে মানে ধৰ বিকিক ফোন কৰিছিল যে বিকি আমি গৈ আছো, বিকিক না বা বিকিক কলে বিকিয়ে উল্টা আমাক গালিহে দিব যে তহঁতি কেলে কৈছ, কাৰণ বিকু লগৰ আমাৰ মানে দাদা লগৰ ন, গালিহে দিব সি কেলে আহিছে বুলি, বিকিৰ লগত কোনো জড়িত নাই, কিন্তু বিকি নাম কিয় ওলাইছে কেলে ওলাইছে মই সেইটো নাজানো। প্ৰীতিশা নামৰ ছোৱালীজনী কোৱা মতে বিকিৰ লগত বেংগালোৰ যোৱা প্ৰগ্ৰেম তহঁতি বনাই আছো বুলি কৈছিলে, আমি বেংগালোৰ যোৱাই নাই, আৰু বেংগালোৰ যাবলৈ আমি ইমান আমি যদি মানে প্ৰীতিশাই বিকি নামটো ক'ৰ বা কেনেকে কি ল'লে, আমি বিকি নামটো ওলোৱাই নাই, লাগিলে কল্লি চল্লি চাই ল'ব পাৰিব, আমাক বিকি নামটো আমি মুখত লোৱাই নাই,
মই বিকি বুলি নামাতো, হুজেল দা বুলি মাতো। ওকে ঠিক আছে, এটা স্পষ্টকে মই তোৰ পৰা সুধি ললো, মানে বিকি নামটো বারে বারে মানে ওলাই আছে। বিকি নামটো বিকি ইয়াত মানে কোনো মানে জড়িত নাই, সি কোনো প্রকার জড়িত নাই ন? নাই নাই নাই, সি নাই। আচ্ছা আচ্ছা ঠিক আছে, তহঁতি এতিয়া এই কৈ গুচি আৰু তহঁতি যোনখন যে লজত প্ৰথম যোনখন লজৰ পৰা আৰম্ভ হল, সেই লজখনৰ কিবা ফটো চটো মাৰিছিল নেকি কেনেবাকে লজত? ফটো নাই মৰা নহয়, মিৰাল ফটোয়ে মাৰিছিলো খালি, অকল মোৰ নিজৰ মানুহজনী আছে আৰু মানে নাই নাই সেইটো কথা কোৱা নাই, মানে লজখনৰ কিবা নাম চামো থাকে বা লজৰ ভিতৰত চিন থকা কিবা তেনেকুৱা ফটো মাৰিছিলি নেকি? নাই নাই। এখন সঞ্জীৱিনী, যোৰহাট সঞ্জীৱিনীৰ ওচৰত আছিলে ন লজখন? সঞ্জীৱনী পৰা অকণমান আগত, মানে ৰাস্তা কিনাৰতে, ৰোড চাইড, ৰাস্তা কিনাৰ মানে গলি এটা আছে, গলিটো ফালে সোমাই যাব লাগে। মানে এই ফালৰ পৰা যদি যাওঁ বাইপাছ, মানে আমাৰ যোৰহাটৰ ফালৰ পৰা গলে সঞ্জীৱনী ফালৰ পৰা এনেকে মানে তোমাৰ কেনে কম মই এতিয়া, সেইফালৰ পৰা গলে মানে ৰাইট নে লেফ্ট? ৰাইট চাইডে, ৰাইট চাইডে সোমাই যাব লাগে আমাৰ ফালৰ পৰা গলে। অকে ঠিক আছে, তহঁতি ঘূৰিয়া ইয়াত, হেৰি চবে ঘৰত চিন্তা কৰি আছে, যদি ফোন চোন অফ কৰি নথবি, ঘৰৰ মানুহৰ লগত কণ্টেক্ট থাক, আৰু বাকী অহাৰ পিছত ইয়াত গোটেই কথাখিনি স্পষ্টকে আমি পাতিম, ঠিক আছে?